হঠাৎ আমাৰ মাজলৈ আহিল এটা ভাল খবৰ জোনমণিক যিডাল ৰ'দেৰে কোবাই কোবাই হত্যা কৰিছিল সেই ৰ'দডাল উদ্ধাৰ এখন হাবিৰ মাজত আপোনালোকৰ নিশ্চয় মনত আছে যে জোনমণিৰ মৃত্যু হোৱাৰ দুদিনমান পিছত অনিল ভূঞা ডাঙৰীয়াৰ এটা কল ৰেকৰ্ডিং ভাইৰেল হৈছিল সেই কলটোত কোৱা হৈছিল যে মানে জোনমণিক এডাল ৰ'দেৰে কোবাই কোবাই মৰা হৈছিল আৰু তেওঁ বহুত ধৰণৰ কথাই কৈছিল আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া সকলো কথাখিনি গম পাব হাই হেল্ল' ফ্ৰেণ্ডছ আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি প্ৰসংগ হৈছে জোনমণি ৰাভা কিন্তু জোনমণিৰ মৃত্যু হোৱা ন মাহ পাৰ হৈ গ'ল কিন্তু জোনমণি মাৰে মাকে বাৰে বাৰে দাবী কৰি আছিলে যে জোনমণিক তেওঁ সুতীৰ্থই হত্যা কৰিছিল এইটো কোনো এক্সিডেণ্ট হ'ব নোৱাৰে কাৰণ জোনমণিৰ যিদিনাখন মৃত্যু হৈছিল সেইদিনাখনৰ সেইদিনাখনৰ মানে আবেলি ভাগত যিদিনাখন হৈছিল তাৰমানে ৰাতি দুটা বা এটা বজাত হৈছিল তাৰ আবেলি ভাগত সেই ৰিণা দলেৰ বাংলৰত আভা ৰাভা আৰু জোনমণি ৰাভা গৈছিল তেতিয়া তেওঁৰ লগত বহুত ধৰণৰ কথা হৈছিল হোৱাৰ পিছত তেওঁ তাৰ পৰা ওলাই গুচি আহিছিল বহুত দুখেৰে তেওঁ মানে বেলেগে আহি পেলাই ঘৰত থৈ গৈছিল তাৰপিছত তেওঁ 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 প্ৰাই প্ৰাইভেট গাড়ীয়েদি ওলাই গৈছিলে জখলা জখলাবন্ধাত তেওঁ কিয় যাবলগীয়া হৈছিল তাৰপিছত তেওঁৰ এক্সিডেণ্ট হৈছিল কিন্তু জোনমণিৰ মৃত্যু যেতিয়া হৈছিল তেতিয়া মাকে কিন্তু গম পোৱা নাছিল তেওঁৰ জোনমণি বাসগৃহত আহি পেলাই তেওঁৰ টকা আছিলে বহুতখিনি তালাচী হৈছিল মাকে বাৰে বাৰে সুধিছিল জোনৰ কি হৈছিল কৈছে নাই তেওঁ এটা কেছত মানে হেৰি হৈছে তেওঁ লুকাই আছে কিন্তু এই কাণ্ডটোৰ লগত যে যে ৰীণা দলে জড়িত নাই বুলি আমি কেনেকৈ নিশ্চিত হ'ম গতিকে সেইদিনাখন তেওঁৰ মৃত্যুও হৈছে তেওঁ ঘৰত আহি পেলাই তেওঁৰ টকাখিনিও নিছে হয় নাই আৰু বহুতখিনি কথা ওলাইছিলে যে জোনমণিৰ মৃত্যুৰ পিছত যে মানে আভাৰ আভাৰ টকা পাহাৰ গৈছিল হয় নাই গতিকে এইবোৰ আচলতে কি হ'ল এইবোৰ মানে চব ষ্টপ কৰি দিয়া নহ'লনে তাৰপিছত লাহে লাহে চি বি আই মাতিলে আমি এটাই ভাবি আছিলোঁ যে চি বি আইৰ পৰা মানে কিবা উত্তৰ পাম কিন্তু চি বি আই কি কৰিলে মাজে মাজে এটা এটা নিউজ পাওঁ যে দুটা মোবাইল ওলাল তাৰো কোনো ধৰণৰ শুংসূত্ৰ একো নোলাল তাৰপিছত লাষ্টত কি লাষ্টত কৈ থৈ গ'ল যে জোনমণি এইটো হত্যাকাণ্ড কিন্তু ভাগ্যৰ বলত এটা জোনমণিৰ ন মাহ অন্তত এটা খবৰ আহিল যে আলফা শিবিৰৰ পৰা মানে মানৱ বৰগোহাঁইৰ ভিডিঅ' যে মানস চলিহা জড়িত আছে বহুত আৰক্ষী জড়িত আছে কিন্তু এতিয়া এই এক এই ঘটনাটোক লৈ পেলাই মানে আমি যিমান হাল্লা কৰি আছোঁ আৰু তেওঁলোকৰ কিন্তু এতিয়ালৈকে চিঞৰিয়ে আছোঁ তেওঁলোকৰ এতিয়ালৈকে কিন্তু কোনো ধৰণৰ মানে নিউজ চলা দেখা নাই যে বা ধৰি লওক যিকেইজন ব্যক্তিৰ কথা কৈছে বা মানুহ চলিহাক এতিয়া কে কেনেকৈ জেৰা কৰিব কোনো ধৰণৰ এইবোৰ একো ওলোৱা নাই অকল মানস চলিহাই যে সেই কাণ্ডটোৰ লগত জড়িত আছে বা আৰু কি জড়িত আৰু বহুত কোনোবা কোনোবা জড়িত থাকিব পাৰে নহয় জানো সেইকাৰণেতো আজি এই কাণ্ডটো চবেই বহুতেই গম পাইছিলে যে তাৰপিছতো হাছিনা বেগমৰ বহুত কথাখিনি ওলাই পৰিছিলে যে আৰু জোনমণি কাণ্ডৰ পিছতেইতো নকল সোণৰ পৰা আদি কৰি সকলোখিনি ওলাল কিন্তু এতিয়ালৈকে একো এক ক্লু মাত্ৰ নকল দোকান নকল সোণৰ সেইবিলাক ওলাল কিন্তু জোনমণি কোনোবা কাণ্ডৰ লগত জড়িত আছে একো উলিয়াব নোৱাৰিলে আচলতে একো নাইকিয়াই কৰি পেলাইছে এতিয়া যিটো দেখিলোঁ ইমানখিনি কথা ওলোৱাৰ পিছতো যে জোনমণি কাণ্ডটো এই এক্সিডেণ্ট বুলিয়ে ওলাইয়ে যাব নেকি লাষ্টত এনেকুৱাই অনুভৱ হৈছে গতিকে আমি জোনমণিক যিডাল ৰ'দেৰে কোবাই কোবাই মাৰিছিলে তেওঁ মৰাটো সত্য গতিকে সেইবোৰ কেতিয়া ওলাব জোনমণিৰ হেৰুৱা সোণৰ চেইন এইবোৰ কেতিয়া ওলাব মন দাসতো নাপাত্ৰাই কৈ দিলে আপোনালোকে ভাবিবচোন জোনমণি কাণ্ডটো আজি ইমান মাহ হ'ল ফাৰ্ষ্টৰ পৰা কেনেকুৱা গতি গৈছে হয় নাই কওকচোন আমিতো আকৌ চিঞৰি থকা মানুহ চিঞৰি থাকিম আৰু ভয় নকৰোঁ আৰু এনেকুৱা কিছুমান ব্যক্তি আছে মানে কি জোনমণিৰ ঘটনাটো কেনেকুৱা হৈ গৈছে যে ইউটিউবত সিটো ওলাই আছে কিন্তু বেয়া বেয়া কমেণ্ট কৰাত ব্যস্ত হয় নাই তেওঁলোকেও মাত মাতক তেওঁলোকে কিয় মাত নামাতে বেয়া বেয়া কিয় কমেণ্ট কৰে মানে আমাক ভয় খুৱায় যে তহঁতে ভিডিঅ' নিদিবি তেতিয়া আমি কি ভাবিম তেওঁলোকো চাগে এই এইবোৰৰ লগতে জড়িত হয় নহয় কওকচোন ঠিক আছে মোক কমেণ্ট এটা কৰি জনাব আপোনালোকে কেনেকুৱা পালে যদি ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰি দিব বাই